প্ৰথম মই গৈ পিনি বনেটো ধৰা পালো তাৰ পিছত দেখিলো চকা আছে চকা কাখৰ টকা ৰডো আছে মোৰ হাতত ৰছি নাছিলে তেতিয়া মই সেফটি ৰছি লৈ যোৱা নাই যে এক্সট্ৰা ৰছি লোৱাৰ কাৰণে ওপৰত গলো সাৰজনক কলো ছাৰ মই গাড়ীটো কনফাৰ্ম হৈ পিনি গৈ ওপৰত গৈ আকৌ ৰছি বিচাৰি সাৰজনক ৰছি বিচাৰিলোঁ ৰছি দিলে তেনেকুৱা মই চকা কাষৰ টকা ৰডত বান্ধি উঠি আহিলোঁ ভাৰতীয় নৌসেনা স্থলসেনা সকলো ব্যৰ্থ ব্যৰ্থ আধুনিক ছোনাৰ ছিষ্টেম এছ ডি আৰ এফৰ চুম্বকীয় কৌশলেই সফল বিছ কেজি ওজনৰ এই চুম্বক টুকুৰাই সন্ধান উলিয়ালে দুৰ্ভগীয়া হৰেণ বুঢ়াৰ অভিশপ্ত ছুইফ্ট ডিজায়াৰখনৰ লগতে পাঁচটাকৈ মৃতদেহৰ দীৰ্ঘমুখ ট্ৰেজেডীৰ পাঁচটাৰি সুদূৰ বিশাখাপট্টনমৰ পৰা অহা নৌসেনাৰ ডুবাৰুৱে এইদৰে চলাইছিল সোণাৰ অভিযান কিন্তু সকলো হৈছিল ব্যৰ্থ অৱশেষত সফল হ'ল এছ ডি আৰ এফ এছ ডি আৰ এফৰ এই তিনিজন ডুবাৰু কমে মন্টু ওৰাং সুৰেণ ওৰাং আৰু পংকজ চুব্বা ডিব্ৰুগড়ৰ পৰা অনা হৈছিল বিছ কেজি ওজনৰ এই চুম্বক টুকুৰা চুম্বক টুকুৰা নিক্ষেপ কৰা হৈছিল দিখৌৰ বক্ষত অৱশেষত ঘটনা সংঘটিত হোৱা স্থানৰ পৰা 300 মিটাৰ দূৰত্বত চুম্বক টুকুৰাৰ সহায়ত ধৰা পৰে গাড়ীখনৰ অৱস্থিতি শুনক গাড়ীখনৰ অৱস্থিতি প্ৰথম ধৰা পেলোৱা মন্টু ওৰাঙৰ মন্তব্য প্ৰথম মই গৈ পিনি বনেটো ধৰা পালোঁ তাৰপিছত দেখিলোঁ চকা আছে চকা কাষত থকা ৰডো আছে মোৰ হাতত ৰছি নাছিলে তেতিয়া মই ছেফটি ৰছি লৈ যোৱা নাই যে এক্সট্ৰা ৰছি লোৱাৰ কাৰণে ওপৰত গ'লোঁ ছাৰজনক ক'লোঁ ছাৰ মই গাড়ীটো কনফাৰ্ম হৈ পিনি গৈ ওপৰত গৈ আকৌ ৰছি বিচাৰি ছাৰজনক ৰছি বিচাৰিলোঁ ৰছি দিলে তেনেকুৱা মই চকা কাষত থকা ৰডত বান্ধি উঠি আহিলোঁ মন্টুৰ সতীৰ্থ এই দুই এছ ডি আৰ এফৰ জোৱান ক্ৰমে সুৰেণ ওৰাং আৰু পংকজ চুব্বা দুয়ো এছ ডি আৰ এফৰ গুৱাহাটী ডিভিজনৰ জোৱান দুয়োৰে অভিজ্ঞতাৰ বৰ্ণনা মোৰ নাম সুৰেণ ওৰাং মই এজন ডিপ ড্ৰাইভাৰ কিন্তু ময়ো ড্ৰাইভিং কৰি আছিলোঁ কিন্তু মোৰ অলপ প্ৰব্লেম হোৱাত নাকে অলপ তেজ ওলোৱাত কিন্তু মই ড্ৰাইভিং কৰিব পৰা নাছিলোঁ কিন্তু মই জাজ কৰিব পাৰিছোঁ যে বস্তুটো এইখিনি আছে বুলি কিন্তু আমাৰ আৰু কেইজনমান আছে মোৰ লগৰ নামটো ল'ব বিচাৰোঁ মই দিলীপ আৰু আমাৰ সুব্বা এনেকৈ মানে গোটেই টীমটোকে ক্ৰেডিট যায় এজনক নাযায় মানে আজি গাড়ীখন কেনেকৈ বিচাৰি পাইছিলে আমাৰ দৰ্শকজনক আমাৰ মেগনেট লগাই পিনি আমাৰ ডেপুটি বাইদেউ চুম্বকৰে ব্যৱস্থা কৰি দিছিলে সেই মেগনেটৰে আমি প্ৰথমে গৈ লাগিলে লগাতাৰ আমাৰ ডিপ ড্ৰাইভাৰ এইজন সুব্বা মন্টু ওৰাঙৰ পিছতেই নামি গৈছিল এইজন এছ ডি আৰ এফৰ জোৱান পংকজ চুব্বা প্ৰায় 40-45 ফুট গভীৰতাত সন্ধান পাইছিল অভিশপ্ত ছুইফ্টখনৰ তাৰ পিছতেই জটিল উদ্ধাৰ অভিযান ই আমাৰ মানে অপাৰেশ্যনটো আছিল মেগনেট অপাৰেশ্যন আমি লাইন চাৰ্চৰ থ্ৰুৱেদি আমি পেলাই কিনি মানে এনেকৈ পেলাই ছাইডেদি আপোনাৰ 10 মিটাৰ দূৰ ছাইডৰ পৰা তাৰপিছত আমি যেতিয়া পেলালোঁ মেগনেটটো 10 মিটাৰ ডিষ্টেঞ্চত কি হ'ল তাত এটা ডিটেক্ট হ'ল মানে কিবা অবজেক্টত লগা যেন পালোঁ তাৰপৰা টানাটোৱে নাহিলে ৰছিটো তাৰপিছত মই ডাইভিং ছেট লৈ কিনি ফাৰ্ষ্ট ডাইভ কৰিলোঁ ডাইভ কৰোঁতে গৈ আছোঁ মানে ডেপটো বহুত বেছি আপোনাৰ 45-50 এনেকুৱা হ'ব তাৰপিছত মই গৈ কিনি এই বডিৰ ফ্ৰণ্ট ছাইডটো টাচ কৰিলোঁ টাচ কৰি আহি কিনি মই নেক ডিপ ড্ৰাইভাৰক মই ৰছি লৈ ৰোপ লৈ গৈ কিনি বান্ধি আহিব দিলোঁ তাৰপিছত ক্ৰমান্বয়ে আমাৰ 6জনমান ডিপ ড্ৰাইভাৰ নামিছে এছ ডি আৰ এফৰ এই দলটোৱে বাহনখনৰ সন্ধান পোৱাৰ পিছত সহযোগিতা আগবঢ়াই নৌসেনা স্থলসেনা এন ডি আৰ এফ জোৱানসকলেও সহযোগ কৰে স্থানীয় জনতায়ো আৰু তাৰ পিছৰ পৰিৱেশ এয়া দুৰ্ভগীয়া হৰেণ বৰা মাতৃ পনু বৰা পত্নী ফুনু বৰা আৰু দুই জীয়ৰী চিম্পী আৰু মুন্মীৰ নিথৰ দেহ পৰি ৰৈছে দিখৌৰ পাৰত শোকস্তব্ধ জনতা এইখিনিতে উল্লেখ কৰিব পাৰি যে অভিশপ্ত বাহনখনৰ উদ্ধাৰৰ ক্ষেত্ৰত চুম্বকীয় কৌশল সফল হ'ব পাৰে বুলি মঙলবাৰে ছ'চিয়েল মিডিয়াত এইদৰে কাৰ্টুন আঁকি ৰাজহুৱা কৰিছিল গোৱালপাৰাৰ কাৰ্টুনিষ্ট অমল মেধিয়ে কাকতালীয় হ'লেও সেয়াই হ'ল সত্য য'ত ভাৰতীয় নৌসেনাৰ ছ'নাৰ ছিষ্টেমৰ দৰে অত্যাধুনিক প্ৰযুক্তি হৈছিল ব্যৰ্থ দোস্তো সাবস্ক্রাইব করে আমার এই চ্যানেল কো আর ক্লিক করে এই বেল আইকন পে ভি তাকি আপ হামারি আনে ওয়ালি ভিডিও বিলকুল ভি মিস না করে